বাপতি খাহুন ৰঙালী বিহুৰ শুভেচ্ছাৰে ন গৰু বিহুৰ দিনা গৰুক মাহ হালধি সানি নদীলৈ লৈ গৈ আছো আজি গা ধুৱাবলৈ মোৰ লগত আছে আমাৰ ডাঙৰ দা হাই কৰি দে হাই কৰি দে প্ৰসন্ন আছে ই মাহ হালধি সানি একদম তাৰ অৱস্থাই শেষ হৈ আছে অলপ মই বনাই দিছোঁ দ আছে বেছি দ নাই বাৰু নদীত পানী বহুত আছে পোৱালীয়ে সাঁতুৰিবলগীয়া হৈ আছে এতিয়া মই পাৰ হৈ যাম ইমান দ বাপৰে পাইছোঁ সেই বেছি টাইম নাই আৰু গৰুবিলাক পূৰা ভিজি গৈছে এখন নদী পাৰ কৰাই আনিলোঁ আৰু এখন নদীলৈ গৈ আছোঁ পূৰা গোটেই পানী হৈ আছে ঢল আহিছে নতুনকৈ প্ৰসন্ন এইটো পিছত কি আনিছ এইটো মাহ হালধি আৰু তাৰপৰা একুৰা পাত আৰু পাং লাও বেঙেনা দীঘলতি চব তিতা কেৰেলা আনিছে নে তিতা কেৰেলা চব আমাৰ ঘৰৰ পৰা তিতা কেৰেলা উঠাই লৈ আহিছে ৰাতিপুৱা গৈছে অঁ তাত ঢেল মাৰ আৰে অঁ এই মজা চাবি পানী খাব এই সাঁতুৰিব নাজানেতো ধুনীয়া লাগিছে আমাৰ বৰলাম দা আহিছে এয়া দাদা আহি গলি বছৰেকীয়া বিহু আজি খুব ফূৰ্তি চাগে ন বন্ধু বাৰিষা বতৰ ঐ দাদা জোক সোমাব চাবি নাপাতি কেনে সোমাবি চাবি মজা ড্ৰাইভ মাৰিছে দেখোন পুৰা মাতি দে এই হালধি লাগি আছে মাতি দে ভয় কৰিছে গৰুটোৱে ভয় কৰিছে আজিয়ে গেছে যাব লাগে বহিম ৰংকি তলে ভালকে মাছ আজিয়ে পাবি আকৌ এক বছৰ নাপাওঁ নহয় অঁ আৰে ৰগৰি দে পুৰা ঐ নামাৰিবি ধেত নাপায় নহয় আজি মাৰিবলৈ ডুবাই দে তাক ডুবাই দে অঁ এই মজা এই উজান মাৰিবলৈ খুব মাছ উঠিছে সেইকাৰণে দৌৰিছে চা এই ৰাচা কিমান দৌৰিছে ফোন কৰিলে বাস্তৱ কৰে যাব দে ভালকে চামজা এই ঠাণ্ডা পানী হোবাত ধেত পোৱালিটো কেনেকুৱা কষ্ট দিছ কচোন মই অলপ পানী দিম দাদা মন্ত্ৰৰে জাৰিবি না এতিয়া গৰুক জৰা মন্ত্ৰৰে
কোবা কোবা মই ধৰি দিছোঁ গৰু লাও খা বেঙেনা খা বছৰ বছৰ বাঢ়ি যা ৰ ক'লে ধৰিছে মাৰে সৰু বাপেৰে সৰু তই হবি গৰু সি ভয়তে পলাইছে লাও খা বেঙেনা খা বছৰ বছৰ বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ বৰ গৰু লাহে লাহে দিব লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰে সৰু লাও বেঙেনা কি হ'ল প্ৰথম কোবাই লৈছে মানে লাও খা বেঙেনা খা বছৰ বছৰ বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু বছৰ বছৰ বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ গৰু গৰুকেইটা খেদি নিদিবি যেনিবা হ'ল